উৎসাহ দেখা পাইছে আপনাদের দেখা পাইছে জন্ম দলগাঁও সমষ্টির মানুষের উৎসাহ দেখা পাইছে আপনাদের নিশ্চয়কই মানে মোটামুটি যাবার অল্প ভোট হারিছো এইবার মানে গোটে রাইজে সচস্পভাবে ওলাই আছে আপনার জাতি ধর্ম বর্ণ নির্বিশেষ সব দলরে সকল দলরে আপনার এজিপি বিজেপি কংগ্রেস সকল দলরে রাইজে বিচারিছে এইবার মুজিবুর রহমান দলগাঁওয়ের এমএলএ হব লাগে। অলরেডি মই গম পাও যে একচুয়ালি তেখেতৰ টিকেটটো মোক ফাইনেল মোকে কৰিছিলে সিঙ্গল টিকেট দিছিলে ইলিয়াস দেয়াজন যেহেতু তিনিবাৰৰ এমএলএ তেখেতৰ ইজ্জতৰ কথা এটা আছে সেই হিচাপে তেখেতক বন্ধুত্বপূৰ্ণ হিচাপে তেখেতৰ টিকেটটো দিছে আৰু তেখেতসকলে অলরেডি সকলোৱে গম পায় যে তেখেতে নিশ্চিতভাৱে পৰাজয় হ'ব আর সেইকাৰণে তেখেত এতিয়ালৈ প্ৰিপাৰেশ্যন ল'ব পৰা নাই তেখেতৰ টিকেট টিকেট নিজে নেখেলি বেলেগক দিব কাৰণে বহু কেইজনে যাচিছে কিন্তু টিকেট লোৱা নাই তেখেতৰ টিকেটটো মই গম পোৱা মতে আছে কেইবাজন লিডাৰ আছে কংগ্ৰেছৰ তেখেতক যাচিছিলে তেখেতলে লোৱা নাই আৰু মই গম পাওঁ আৰু কথা এইটো এইবাৰ জলগাঁৱত ইনশাআল্লাহ কোনো প্ৰতিযোগিতা কাৰোৰ লগত নহয় ইনশাআল্লাহ এক্সুৱেলিত গোটেই ৰাইজে মোক ভোট দিব এবাৰ জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে জলগাঁৱৰ উন্নয়নৰ কাৰণে সকলোৱে ভোট দিব এবাৰ চাওক মূল ইস্যু হব আপোনাৰ চাওক আনএমপ্লয়মেণ্ট প্ৰব্লেমটো আপোনাৰ এতিয়ালৈকে বিজেপিয়ে চল্ভ কৰিব পৰা নাই আপোনাৰ 2 কোটি ৰোজগাৰ দিয়া কথা আছিল নহ'ল আপোনাৰ শৰাইঘাটৰ ব্ৰহ্মপুত্ৰ দুই পাৰা আপোনাৰ এক্সপ্ৰেছ হাইৱে হোৱা কথা আছিলে নহ'লগৈ আপোনাৰ যিবিলাক প্ৰতিশ্ৰুতি বিজেপিয়ে দিছিলে কোনো প্ৰতিশ্ৰুতি বিজেপিয়ে ৰাখিব পৰা নাই মাত্ৰ সাম্প্ৰদায়িক ৰাজনীতিহে আপোনাৰ কৰিহে আছে গতিকে এইবাৰ উন্নয়ন আমাৰ মূল লক্ষ্য হ'ব আমাৰ অসমৰ উন্নয়ন জাতিৰ উন্নয়ন আমাৰ এই অসমীয়া জাতিৰ উন্নয়নৰ কাৰণে আমি কাম কৰি থাকিম। আমাৰ জলগাঁও বস্তিটো সমস্যা ভৰপূৰ যাৰ কাৰণেতো মানুহে এইবাৰ ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে জলগাঁও বস্তিৰ প্ৰথম মূল সমস্যা হৈছে আপোনাৰ কৃষিবস্ত জাগা এটা তাতে আপোনাৰ কোল্ড ষ্টোৰেজ নাই গতিকে মানুহ বিচাৰিছে যে আপোনাৰ 15 বছৰ ইলিয়াস দা শাসন কৰিছে কিন্তু 15 বছৰত তেখেতে কোনো ধৰণৰ মানে বিধানসভাৰ মজিয়াত মাত মতা নাছিলে কোল্ড ষ্টোৰেজৰ কথা উত্থাপন কৰা নাই আপোনাৰ NRC 65,000 মানুহৰ নাম কটা গৈছে তেখেতে কোনো ধৰণৰ ভূমিকা নাই যে তেখেতৰ এই নাম কটাৰ পিছত তেখেত মানুহবিলাকৰ ওচৰত যোৱা বা নাম কিয় কাটিলে এই কথা সদনৰ মজিয়াত উত্থাপন কৰিবৰ কাৰণে তেখেতে কোনো দিন থিয় হোৱা নাছিলে এইবিলাক কাৰণত তেখেতে মানে মানুহে এইবাৰ মানে এভইড কৰিছে। যদি আপুনি বিধায়ক হিচাপে নিৰ্বাচিত হয় তেতিয়াহ'লে অসম এই মানে দলগাঁও সমষ্টিটো শিক্ষা ব্যৱস্থাটো এখন সুতলক অৱস্থা এটা আমাৰতো মেইন হ'ব আপোনাৰ শিক্ষা শিক্ষাটো আমি 100% আমি গুৰুত্ব দিম যাতে দলগাঁও সমষ্টিৰ যিমান ৰাইজ আছে এই দুখীয়া খেতিয়কৰ ল'ৰা ছোৱালী যিবিলাক আছে তেখেতৰ উন্নয়ন আৰু শিক্ষাৰ ওপৰত আমি 100% গুৰুত্ব দিম। আপুনি কওক বহুত বহুত আনন্দ বহুত জোশ বহুত জোশ আমাৰ কৰ্মীৰ জোশ কৰ্মীৰ জোশ দেখা পায়নি মোৰ জোশ দাদা এইটো ৰাইজৰ জোশে মানে এইবাৰ দলগাঁও সমষ্টিত আপোনাৰ যোৱাবাৰ মই অলপ ভোটত হাৰিছোঁ দলগাঁৱৰ ৰাইজে বুজি পাইছে যে 15 বছৰত মজিবুৰ দাক MLA নবনোৱাৰ কাৰণে দলগাঁৱৰ মানে কিমান বঞ্চিত হৈছে কিমান লাঞ্ছিত হৈছে আৰু কিমানখিনি ক্ষতি হৈছে ইয়াৰ এই ক্ষতিয়ান এইবাৰ মানুহে 21 চনত নিৰ্বাচনত ভোটৰ মাধ্যমত আপোনাক দি দিব। চাওক এইবাৰ লিডৰ কথাটো মই নকওঁ মই মোৰ বিশ্বাস আত্মবিশ্বাস দলগাঁৱৰ ৰাইজে শ্ৰদ্ধাৰ দলগাঁৱৰ ৰাইজে এইবাৰ বুজি পাইছে যে দলগাঁও সমষ্টি যদি উন্নয়ন কৰিব লাগে দলগাঁও সমষ্টি যদি আগুৱাই লৈ যাব লাগে তেতিয়াহ'লে ইলিয়াস দাক এইবাৰ হাতাপ কৰিব লাগিব গতিকে মানুহ ইলিয়াস দাৰ লগত নাই বেলেগ ভোট নিদিয়ে চব মানে এইবাৰ আপোনাৰ তালাচীত ভোট পাৰিব জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে।